গাহৰি মাংস খাই আজিকালি প্ৰায় সকলোৱে ভাল পায়। গাহৰি বুলিলেই একাংশৰ জিভাৰ পানী পৰে। মুঠতে গাহৰি মেইন। এই গাহৰিৰ বাবেই তেজপুৰত সকলোৰে মাজত পৰিচিত পিগমেন অফ ইণ্ডিয়া আৰু তেওঁৰ থাজিম। তেজপুৰৰ পিগমেন হৈছে মনোজ কুমাৰ বসুমতাৰী নামৰ এইজন লোক। দুহেজাৰ তেইছ চনত তেজপুৰৰ ধনুৱা নগৰত আৰম্ভ কৰা এই ৰেষ্টুৰেণ্টখনৰ নাম হৈছে থাজিম। বড়ো ভাষাত থাজিম শব্দৰ অৰ্থ হৈছে সতেজ, আৰু নামটোৰ দৰেই ৰেষ্টুৰেণ্টখনত সতেজ আৰু সুস্বাদু খাদ্য প্ৰস্তুত কৰা হয়। মনোজ কুমাৰ বসুমতাৰীৰ নিজৰে গাহৰি ফাৰ্মত উৎপাদিত মাংস ৰান্ধি খুৱাই গ্ৰাহকক। সেয়ে থাজিমত গাহৰিৰ মাংসৰে এসাঁজ উদৰ পূৰাই খাবলৈ ভিৰ কৰে সকলোৱে। তেজপুৰৰ মাজমজিয়াত বড়ো জনগোষ্ঠীয় খাদ্য সম্ভাৰেৰে থাজিম নামৰ ৰেষ্টুৰেণ্টখন সুন্দৰকৈ চলাই আহিছে মনোজ কুমাৰ বসুমতাৰীয়ে। 220 টকাত থাজিমত পোৱা যায় গাহৰি ভাত। কেৱল গাহৰি ভাতেই নহয়, বিভিন্ন ধৰণৰ সুস্বাদু খাদ্য পোৱা যায় থাজিমত। পৰম্পৰাগত খাদ্যৰ সোৱাদ ল'বলৈ এতিয়া বিভিন্ন ঠাইৰ লোকে ভিৰ কৰে এই ৰেষ্টুৰেণ্টখনত। দুহেজাৰ চৈধ্য চনৰ পৰা গাহৰি ফাৰ্মৰ লগত জড়িত আৰু 2023 চনত থাজিম নামৰ বড়ো জনগোষ্ঠীয় ৰেষ্টুৰেণ্ট খোলা মনোজ কুমাৰ বসুমতাৰী সকলোৰে মাজত পিগমেন অফ ইণ্ডিয়া নামেৰে পৰিচিত হৈ পৰে। বসুমতাৰীৰ কৰ্মনিষ্ঠাৰ বাবে 2021 চনত অসম চৰকাৰৰ দ্বাৰা অসম গৌৰৱ উপাধিও প্ৰদান কৰা হয়। তেজপুৰৰ পৰা গৌতম শৰ্মাৰ ৰিপৰ্ট, লোকেল 18।